ফাগুন কথা নয়নজ্যোতি হালৈ আবৃত্তি বিৰাজবল্লভ নাথ। ফাগুন ভালপোৱা ছোৱালীজনী তাই মোৰ বৰ প্ৰিয়। তাইৰ কাজল সনা দুচকুত বিচাৰি পাওঁ মই মোৰ ভাল পোৱা। মুক্ত পক্ষী হৈ উৰিব খোজো তাইৰ হৃদয়ৰ আকাশত। আজিও মনত পৰে ফাগুনৰ সেই চেঁচা বতাহজাকৰ কথা, য'ত তোমাৰ মেঘালী চুলিবোৰে ঢৌ খেলিছিল। তুমি মোৰ ফালে চাই মুখৰ সেই মিচিকে হাঁহিৰে কৈছিলা, ফাগুন মোৰ বৰ প্ৰিয়। আচলতে ফাগুন মানেই শেষ নহয়, ফাগুন মানে ভালপোৱাৰ আৰম্ভণিহে। ফাগুনৰ সৰাপাতবোৰৰ মাজত বিচাৰি পোৱা যায় মৰমৰ মাদকতা। সেইবাবে ফাগুন আহিলে মোৰ বৰকৈ তোমালৈ মনত পৰে। তেতিয়া নিজেই নিজকে কওঁ, ফাগুন ভালপোৱা ছোৱালীজনী তাই মোৰ বৰ প্ৰিয়।